পয়সা কি বললি র নহয় মই এই পইচাটো ধান কাটি যাব লাগে ইমান ধান যায় 200 টকা দিম বুলি কৈছে কাটি দিতে হৈ লাগে আৰু জলপান বোলে হাই জলপান লৈ যাব যাবি কি ঠাণ্ডা দিন বসছিলে ভাই হাঁহ লাগছি হাঁহ লাগছে মই হাঁহ দেখা বুলি হাঁহক চিমা হাঁহ হৈছে তাই কি কবে কি ভাই মুখে চবাই থাকে বিশ্বাস কৰা পাৰবি না খাবা ভাই আমার কি নতুন দিদি বনাবি ৰসগোল্লা পাত্তা নাপায় এই দুদিন চাহ হাঁহ খাবি কি ক তই এটা কাম কৰ তোৰ নিচিনা মানুহটো হাঁহ খাব নৰা এটা কাম কৰ মাৰিকে এক জাক হাঁহ খোৱাই আছে খাবা নাজানো খাবা নেদে এটা কাম কৰিবি মানে বুদ্ধিকে খাই থকা মই ঘৰৰ হাঁহ নকবি বেলেগ নকবি তই মাৰ কেনেকৈ খাবি তই হাঁহ পা হেৰি কৰিবি এক জাক হাঁহ আছে নহয় হাঁহ এটা মাৰিবি সেইটো হাঁহ এটা মাৰিবি মাৰি পেলাই খেল থৈ আহিবি চাল এৰি থৈ আহিবি দেই তই খেল থৈ আহিবি তাৰপিছত তই যাই গ'লে হাঁহ নিলে সেনেকৈ কৈ পেলাই হাঁহটো দাঙি লৈ মাৰি ক'ব মই হাঁহটো লৈ কিনে হাঁপা গমটো নপয় নাপয় তই মাৰি ক'ব চাওঁ বাচ্চা ইমান হৈছে হাঁপা কি কবে না সেনেকৈ কৈ পেলাই খাবি সেই বুদ্ধি কৰি খাই থাকোঁ মই এতিয়া ধান কাটিয়ে যাওঁ তই বুৰ্বক একো কামোৰ বান্ধি নহয় আপি এটা ভাল পাবা নৰা আমাক নৰা এতিয়া যাওঁ আজি খাই জলপান দিব বোলে যাম নেকি ধান কাটি আহি মই মৰিলোঁ আধা সিজা বোকা চাল খাব লৈ আহিছে ঐ গৌৰেণী মানে মাৰবে আনিছে 200 টকাত আজি মই কি গতি হ'ল আধা সিজা বোকা চাল খাব লৈ আহিছে মৰিলোঁ মই মৰিলোঁ চেলকা মই চেলকা মাৰে মোক মাৰিবে আনিছে মাৰে কথা শুন ভাই শুনছোন মোক দাঙি দিছোন ভাই মাৰে চাহায়া বাপা আধা কেজি বোকাটো খাব লৈ আহিছে লৈ পেলাই মোক কাটি কলাতে দি দিছি মই ভাল পাই মাৰি দিলো মাৰি দিয়াৰ লগে লগে মই ধান কাটিয়ে গেলো পানী বেয়া লাগিল এইগিলা 37 মান খালো খাই পেলাই তোমাৰ মানুহটো মই থাকিব নোৱাৰো পেটটো বিষি গেল কি মোক মাৰিব আনিছে আমি ঘুমি দিব লাগে আমি ঘুমি দিব লাগে গালি পাৰি শুনছা মাৰিলে আপুনি বুজিব বাকী নাই আধা কেজি বোকা চাল খাব লৈ আহিছি ধান কাটি আহি আঙুল তুমি বমি ভাল কৰি চুলি ৰেডি তহঁতৰ শুনছে মোৰ ভালকে মোক দাঙি ধৰ কাশি খাম কল লমদো এখন মারলে ভাই কি বা হয় আর চলি চলি ভাল লাগে খাই